অৱশেষত মৃত্যুৰে যি যে হাৰ মানিলে কণমানি স্নিগ্ধৰাগে। পোনপ্ৰথমবাৰৰ বাবে অসমত গ্ৰীণ কৰিডৰ নিৰ্মাণ কৰি চিকিৎসালয়ৰ বাবে দিল্লীলৈ লৈ যোৱা হৈছিল স্নিগ্ধৰাগক। অসমবাসীৰ শুভেচ্ছা আৰু প্ৰাৰ্থনাত কিছু সুস্থ হৈছিল যদিও অৱশেষত মৃত্যু খাবতিলে কণমানি স্নিগ্ধৰাগে। মহানগৰীৰ প্ৰতীক্ষা হস্পিটেলৰ চিকিৎসকে নিশা 1 বজাত মৃত ঘোষণা কৰে স্নিগ্ধৰাগক। 10 মাৰ্চত পুনৰ সংকটজনক অৱস্থাত প্ৰতীক্ষা হস্পিটেলত নামভৰ্তি কৰা হৈছিল স্নিগ্ধৰাগক। শ্বাস প্ৰশ্বাসজনিত ৰোগত মৃত্যুক আঁকোৱালি ল'লে অসমবাসীৰ মৰমৰ স্নিগ্ধৰাগে। মৃত্যুৰ সময়ত স্নিগ্ধৰাগক এযোৰ নতুন পোচাক পিন্ধাই দিলে অভিভাৱক আৰু চিকিৎসকে।